হ্যালো ফ্রেন্ড, জব এপ্লাই ইউটিউব চ্যানেলটোলৈ স্বাগতম জানাইছো। বন্ধুসকল, বহুকেইদিন পিছত এটা ভয়ংকৰ খবৰ ওলাই আহিছে, মানে এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে চৰকাৰৰ পৰা। বৰ্তমান যিটো আপোনাৰ হাতত ভোটাৰ আই ডি কাৰ্ড চলি আছে, মানে ভোটাৰ আই কাৰ্ড যিটোৰে আপুনি সকলো ধৰণৰ কাম কৰি আছে ভোটাৰ আই কাৰ্ডেৰে, সেই ভোটাৰ আই কাৰ্ডটো বন্ধ হ'বলৈ গৈ আছে। এইবাৰ নতুনকৈ ভোটাৰ আই ডি দিবলৈ গৈ আছে চৰকাৰে, কেন্দ্ৰীয় চৰকাৰে এইবাৰ নতুনকৈ ভোটাৰ আই কাৰ্ড প্ৰদান কৰিব ভাৰতৰ সকলো নাগৰিককে। আপোনালোকৰ হাতত যিটো ভোটাৰ আই কাৰ্ড আছে, সেই ভোটাৰ আই কাৰ্ডটো এতিয়াৰ পৰা নাথাকিব, আপোনালোকে নতুনকৈ ভোটাৰ আই ডি ল'ব লাগিব। যদি আপুনি এই বিষয়ে এতিয়ালৈকে জনা নাই, তেতিয়াহ'লে আপোনালোকে মনোযোগেৰে এইখিনি কথা শুনিব আৰু ভিডিঅ'টো অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে চাই ল'ব। ইয়াতে ডিটেইলছ, আপোনালোকক ইনষ্ট্ৰাকশ্যন, মানে কি কি কৰিব লাগিব, চৰকাৰে নিৰ্ধাৰিত কৰি দিয়া সময়ৰ ভিতৰত যদি আপুনি আপোনাৰ নামৰ যিটো নতুনকৈ ভোটাৰ আই ডি ইছ্যু কৰা হৈছে চৰকাৰৰ পক্ষৰ পৰা, সেই নতুন ভোটাৰ আই কাৰ্ডটো যদি সংগ্ৰহ নকৰে, তেতিয়াহ'লে আপোনালোকৰ যিটো ভোটাৰ আই কাৰ্ডৰ সুবিধা, সেই সকলোবোৰ সুবিধা বন্ধ হৈ যাব। আপোনালোকে এইবাৰ নতুনকৈ ভোটাৰ আই কাৰ্ড ল'বৰ বাবে কি কি কাম কৰিব লাগিব, নহ'লে আপোনালোকে ভোটাৰ আই কাৰ্ডটো সঠিকভাৱে ল'ব নোৱাৰিব। এই ক্ষেত্ৰত আপোনালোকৰ বাবে যিটো ভোটাৰ আই কাৰ্ড দিয়া হ'ব, সেই ভোটাৰ আই কাৰ্ডটো আপোনালোকৰ বি এল অ'ৰ হাতত অহা নাই। বি এল অ'ৰ তাতে নোযোৱাকৈ আপোনালোকে ভোটাৰ আই কাৰ্ডটো কেনেকৈ সংগ্ৰহ কৰিব, আপোনালোকে অনলাইনৰ পৰাই আপোনালোকে ভোটাৰ আই কাৰ্ডটো লৈ ল'ব পাৰিব। যদি আপোনালোকে এই বিষয়ে নাজানে বা কেনেকৈ ল'ব, আপোনালোকে অনলাইনৰ পৰা যিকোনো অনলাইন কম্পিউটাৰৰ পৰা অথবা আপোনাৰ নিজৰ মোবাইলৰ পৰা অনলাইনৰ পৰা সংগ্ৰহ কৰিব পাৰিব। আপোনালোকৰ যিটো নতুন ভোটাৰ আই কাৰ্ড ইছ্যু কৰা হৈছে, সেই ভোটাৰ আই কাৰ্ডটো ভাৰতৰ সকলো ৰাজ্যৰ বাবে নতুনকৈ ভোটাৰ আই কাৰ্ড ইছ্যু কৰা হৈছে। আগৰ যিটো ভোটাৰ আই কাৰ্ড আছিল, সেই ভোটাৰ আই কাৰ্ড যেনেধৰণৰ আকৃতি আছিল, তেনেধৰণৰ আকৃতি নাথাকিব। এইবাৰ যিটো নতুন ভোটাৰ আই ডি দিয়া হ'ব, এই ক্ষেত্ৰত আপোনালোকৰ যিটো আগৰ ভোটাৰ আই ডি, সেই ভোটাৰ আই কাৰ্ডৰ যিটো নম্বৰ আছিলে, সেই নম্বৰটো একে থাকিবনে নতুন, সেই বিষয়ে এটা চৰকাৰৰ পৰা নতুনকৈ নটিফিকেশ্যন আউট হৈছে। আপোনালোকক মই এই ভিডিঅ'ৰ জৰিয়তে সকলোবোৰ শিকাই দিম। আপোনালোকে ভিডিঅ'টো অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে চাই ল'ব আৰু আপোনালোকৰ জিলাৰ নাম লিখি আপোনালোকে কমেণ্টত জনাই থাকিব। আপোনালোকক প্ৰতিটো ভিডিঅ'তে অনুগ্ৰহ কৰি কোৱা হৈছে, আপোনালোকে ভিডিঅ'ৰ কমেণ্টত জনাই থাকিব আপোনালোকৰ জিলাসমূহৰ নাম, কোনটো জিলাত বসবাস কৰি আছে সেইটো জিলাৰ পৰা আপোনালোকে জনাই থাকিব। কিন্তু আপোনালোকৰ জিলাৰ বাবে যিবোৰ সুবিধা ঘোষণা কৰা হয় চৰকাৰৰ পক্ষৰ পৰা, আপোনালোকে জানিবলৈ পাৰিব ভিডিঅ'ৰ মাধ্যমেৰে। গতিকে বেছি সময় নষ্ট কৰি যিটো নটিফিকেশ্যন আহিছে তথা কেনেকৈ আপোনালোকে সংগ্ৰহ কৰিব আপোনালোকৰ ভোটাৰ আই কাৰ্ডসমূহ, আপোনালোকে জানি ল'ব পাৰে। এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে ওপৰত চাব, এটা বেল আইকন আহিছে, ইয়াতে প্ৰেছ কৰি দিয়ক। বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিব। যদি কোনোবাই এতিয়ালৈকে বেল আইকনটো প্ৰেছ কৰা নাই, সোনকালে প্ৰেছ কৰি লওক। ধন্যবাদ। বন্ধুসকল, আপোনালোকৰ ভোটাৰ আই কাৰ্ড, নতুন ভোটাৰ আই কাৰ্ড ল'বৰ বাবে আপোনালোকে নিজৰ মোবাইলৰ পৰা ল'ব পাৰিব অনলাইনৰ মাধ্যমেৰে, অথবা যদি আপুনি মোবাইলত কেনেকৈ পাছৱৰ্ড ক্ৰিয়েট কৰিব, মানে পাছৱৰ্ড কেনেকৈ বনাব যদি আপোনালোকে নাজানে, তেতিয়াহ'লে আপোনালোকৰ ওচৰে পাঁজৰে যিটো চি এছ পি চেণ্টাৰ আছে, সেই চেণ্টাৰসমূহত গৈ আপোনালোকে আপোনালোকৰ ভোটাৰ আই কাৰ্ডসমূহ লৈ ল'ব পাৰিব। অথবা মই আপোনালোকক প্ৰচেছটো দেখুৱাই আছোঁ। এই এন ভি এছ পি বুলি লিখাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে এন ভি এছ পি লিখা আছে, ইয়াতে মই অলৰেডি পাছৱৰ্ডটো বনাইছোঁ। সেইবাবে আপোনালোকে এন ভি এছ পিত প্ৰথমতে ক্লিক কৰিব। এতিয়া এন ভি এছ পিত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকে ওপৰত দেখিবলৈ পাব যিটো এন ভি এছ পি যিটো অফিচিয়েল ৱেবছাইট হয়, সেইটো আপোনালোকে দেখিবলৈ পাইছে, নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল। এইটো লিংকত ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনে এটা পেজ অ'পেন হ'ব। এনেকুৱা পেজত আপোনালোকে দেখিবলৈ পাব প্ৰথমতে লগ ইন ৰেজিষ্টাৰ টু এভেইলেবল ফেচিলিটি। ইয়াতে আপোনালোকে যদি লগ ইন কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে পাছৱৰ্ড এটা বনাব লাগিব। যদি আপুনি পাছৱৰ্ড বনাব নাজানে, তেতিয়াহ'লে মই আপোনালোকক শিকাই দি আছোঁ। প্ৰথমতে আপোনালোকে ইয়াতে লগ ইন বাটনত ক্লিক কৰিব। মই আপোনালোকক প্ৰটেক্ট কৰি দেখুৱাই আছোঁ আপোনালোকে দেখাত সুবিধা হ'ব কাৰণে। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে লগ ইন বাটন, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনে এটা পেজ অ'পেন হ'ব। লগ ইন বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনে এটা পেজ অ'পেন হৈ আহিব। ইয়াতে আপোনালোকে তলত দেখিবলৈ পাইছে, ইয়াতে আপোনালোকক ডাউনলোড ই পিক বুলি দেখুৱাই আছে, ইয়াতে নিউ বুলি লিখা আছে। ইয়াতে আপোনালোকে ক্লিক কৰিব ভোটাৰ নতুন ভোটাৰ আই কাৰ্ডটো ল'বৰ বাবে। ইয়াতে আপোনালোকে ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব। তাৰপিছত ইয়াত দেখিবলৈ পাইছে ই পিক নম্বৰ। ইয়াতে যদি আপোনাৰ ই পিক নম্বৰ, ধৰক আপোনালোকৰ ভোটৰ এইবাৰ নতুনকৈ নাম আহিছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে ই পিক নম্বৰটো ইয়াতে ছিলেকশ্যন কৰিব। আপোনালোকৰ যিটো ভোটাৰ লিষ্টত যিটো আপোনালোকৰ নামৰ তাতে যদি এফ কিউ এম লিখা থাকে, সেইটো হৈছে আপোনালোকৰ ই পিক নম্বৰ। ইয়াতে টাইপ কৰিব। টাইপ কৰাৰ পিছত আপোনালোকে যিটো নাম আহিছে, সেই নামৰ তাতে আপোনালোকে দেখিবলৈ পাব এফ কিউ এম। আপোনালোকৰ যিটো ভোটাৰ আই কাৰ্ডৰ নম্বৰ, সেইটো দেখিবলৈ পাব এফ কিউ এম। তাৰপিছত যিটো সংখ্যা থাকিব, সেইকেইটা আপোনালোকে ইয়াতে টাইপ কৰিব। টাইপ কৰাৰ পিছত ইয়াতে আপোনালোকে ছিলেক্ট আপোনালোকৰ ষ্টেট ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ইয়াতে চাৰ্জ বাটনত ক্লিক কৰিব। চাৰ্জ বাটনত ক্লিক হোৱাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে ই পিক ডাউনলোড ফেচিলিটি উইল বি এভেইলেবল ফ্ৰম 1 ফেব্ৰুৱাৰী 2021। ইয়াতে আপোনালোকে 1 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকৰ যিটো ভোটাৰ আই কাৰ্ড ইছ্যু কৰা হৈছে চৰকাৰৰ পক্ষৰ পৰা, ইয়াত আপোনালোকে 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈ যাব আপোনালোকৰ যিটো ভোটাৰ আই কাৰ্ড ডাউনলোড কৰাৰ প্ৰক্ৰিয়াটো। ইয়াতে আপোনালোকৰ
এক ফেব্রুয়ারির পর আপনার নতুন ভোটার আই কার্ডটো লব পাৰিব। যদি আপুনি এতিয়ালৈকে এইখিনি প্ৰচেছ নাজানে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো চাই আপোনালোকে প্ৰচেছটো শিকি লওক। আপোনালোকৰ নিজৰ মোবাইলৰ পৰাই যিকোনো সময়তে আপোনালোকৰ ভোটাৰ আই কাৰ্ডটো লৈ ল'ব পাৰিব অনলাইনৰ মাধ্যমেৰে। আৰু যদি আপোনাৰ ভোটৰ নামটো অহা নাই, যদি ৰেফাৰেঞ্চ নম্বৰ আছে, তেতিয়াহ'লে আপোনালোকে নতুন ভোটত যদি এইবাৰ নাম দিছে কোনোবা সদস্য, তেতিয়াহ'লে ইয়াতে যিটো ৰেফাৰেঞ্চ নম্বৰ দিয়া হৈছে, আপোনালোকৰ এটা ৰিচিপ দিছে অনলাইন কৰাৰ সময়ত, সেই ৰিচিপত ৰেফাৰেঞ্চ নম্বৰটো ইয়াতে চিলেক্ট কৰি ল'ব। ৰেফাৰেঞ্চ নম্বৰটো চিলেক্ট কৰাৰ পিছত ইয়াতে এণ্টাৰ কৰিব, তাৰপিছত চাৰ্জ কৰিব। চাৰ্জ কৰাৰ পিছত আপোনালোকৰ যিটো ভোটাৰ আই কাৰ্ড ইছ্যু হৈছে চৰকাৰৰ পৰা, ইয়াত আপোনালোকে পাই যাব। গতিকে যিসকলে ভোটাৰ আই কাৰ্ড পোৱা নাই বা যিসকলে ভোটাৰ আই কাৰ্ড নাম ভুল আছিল, তেওঁলোকে ইয়াতে এইবাৰৰ পৰা নতুন ভোটাৰ আই কাৰ্ড ল'ব লাগিব। গতিকে ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি সকলোকে জনাই দিব।